Good morning everyone. Jodi he apunaloke push ketia ulabo eitu kotha janibor babe aise tetia ole apunaloke video tu nuswake skip kori dibo pare karon apunalkor time waste hoi jabo ma agote yake koi dilu aro jikhini lora swale kiba ata hikibor babe aise tetia ole ei video tu sabo pare aro jodi apunalkor sabo mon nai tetia ole na sabo pare etia apunaloke saok jetia apunalkor gaore hok ba osorore hok lora ba swale kamandu chakori paise hom police or tetia apunar mon tu kiman besi beya lagise যে মই যদি অল কষ্ট করিলু হয় কোনো ধৰণৰ পঢ়িব লগা নাছিল বা কোনো ধৰণৰ এক্সট্ৰা ইয়াতে কষ্ট কৰিব লগা নাছিল তেতিয়া হলে মই চাকৰটো পালো হয় এনেকুৱা ধৰণৰ নিশ্চয় আপোনালোকৰ মনত আহিছে যে মই যদি কও আপোনালোকক ৰানিংটো বহুত বেছি হার্ড হয় কিন্তু সবচে ইজিলি চাকৰি লব সহজ হৈছিল যদি আপোনালোকে কষ্ট কৰিব পাৰে তেতিয়া হলে কামানদুটোৱে সবচে ইজি আছিল কাৰণ চাওক যিখিনি ডিফেন্সত মানে যাব বিচাৰা লড়া ছালি আছে তেওঁলোকে ফিল্ডত জীৱন টাইম দিয়ে তাতকে কম টাইম পড়াত দিয়ে তেওঁলোকে ফিজিক্যাল পাস ঠিকই করে কিন্তু পড়াত বারে বারে ফেল কৰি থাকে বা ৰিটুনত বারে বারে ফেল কৰি থাকে আপোনালোকে বহু লড়া ছালিক তেনেকুৱাকে দেখা পাইছে তেওঁৰ এজন তেওঁৰ এটা নাম আছে যে হি ফিজিক্যালত পাস কৰিবই কিন্তু ৰিটুনত ভাল নহয় এনেকুৱা ধৰণৰ কথা আপোনালোকে বহু জাগাতে বা বহু লড়া ছালির মুখত খুনা পাইছে এইটো কিয় হয় আৰু এইটো থাকাৰ বাবে বহু লড়া ছালিৰ বাবে সুবিধা হৈছিল আসাম পুলিচৰ যেটো কামান্ডো ওলাইছিল এবি কামান্ডো তাৰ বাবে বহুত বেছি ইজি হৈছিল যিখিনি লড়া ছালি হার্ড ওয়ার্ক কৰিব পাৰে তেওঁলোকৰ বাবে এইটো এটা বহুত বেছি ভাল চান্স আছিল আৰু এতিয়া যদি কওঁ নতুনকৈ পদ ওলোৱাৰ চান্স আছেনে যেহেতু আপোনালোকে কামান্ডো ওলোৱাৰ আগতে নিশ্চয় বহু নিউজত দেখা পাইছিলে বহু আপোনালোকে কথা শুনা পাইছিলে যে দহটাকৈ নতুন কামান্ডো বেটেলিয়ন গঠন কৰা হ'ব ইতিমধ্যে পাঁচটা কামান্ডো বেটেলিয়ন গঠন কৰা হৈছে যাৰ বাবে লৰা ছোৱালী লোৱা হ'ল আৰু এই পাঁচটাৰ পিছত বাকী থাকিল পাঁচটা গতিকে আৰু পাঁচটা ওলোৱাৰ চান্স আছে কেতিয়া ওলাই কোনদিনা ওলাই সেই কথাটো মোক সুধি লাভ নাই যদি আপডেট আহে তেতিয়াহ'লে আপোনালোকক ক'ম জাষ্ট মই এইটো কথা কৈছোঁ যে দহটা কামান্ডো বেটেলিয়ন বনোৱাৰ কথা আছিল বা আপোনালোকে গমেই পাইছিলে গঠন হোৱাৰ কথা আছিলে কিন্তু বৰ্তমানলৈকে পাঁচটা গঠন হৈছে আৰু য'ত নেকি লৰা ছোৱালী লোৱা হৈছে আৰু এই লৰা ছোৱালীখিনিয়ে ইমান বেছি হার্ড ওয়ার্ক কৰিছে ইমান বেছি কষ্ট কৰিছে যাৰ ফল তেওঁলোকে পাইছে কেইদিনমান পিছত তেওঁলোকক যিযোৰ ড্ৰেছত দেখা পাব আপোনালোকৰ বুকু কঁপি উঠিব আপুনিও ভাবিব যে মই কিয় এইটো কথা এইটো কাম নকৰিলোঁ বা এইটো কিয় নহ'ল এনেকুৱা ধৰণৰ আপোনালোকৰ মাইণ্ডতো আহিব যদিহে আপোনালোকে কামাণ্ডোটো বহুত দিনৰ পৰা আশা কৰি আছিল বহু কষ্ট কৰি আছিল কামাণ্ডোৰ বাবে এইকাৰণে ইজি হ'ল বহু লৰা ছোৱালীয়ে বহু কষ্ট কৰিছে পুলিচত এপ্লাই কৰাৰ পৰা আদি কৰি তেওঁলোকে দিন ৰাতি এটা কৰি ৰ'দ বতাহ বৰষুণ নাভাবি নিশ্চিন্তি গোটেই দিন ৰাতি তেওঁলোকে সমান কৰি দিছে ফিল্ডত আৰু ৰানিংটো বহুত বেছি হাৰ্ড ৰানিং আছিলে সবচে হাৰ্ড ৰানিং আছিলে যদি আপোনালোকে এতিয়াৰ পৰা এইম কৰি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে তিনিটা বস্তুত ফ'কাছ কৰিব লাগিব এটা আপোনালোকে বহুত বেছি লং ডিষ্টেঞ্চ এটা শ্বৰ্ট ডিষ্টেঞ্চ আৰু এটা আপোনালোকে লং জাম্প জাম্পত দেখাই পাইছে কিমান বেছি আপোনালোকৰ বাবে দিয়া হৈছে যিহেতু পুলিচতকৈও আৰু বেছি দিয়া হৈছে গতিকে তাৰ বাবে আৰু বেছি হাৰ্ড ৱৰ্ক কৰিব লাগিব ৰানিংটোৰ বাবে আপোনালোকক মই চিডিউলো দিব পাৰিম যদি লাগে আৰু যদি সেইটোত পাছ কৰাৰ বাবে উপায়ো লাগে তেতিয়া মই ৰানিংটোৰ বাবে কি কৰিব লাগে কেনেকৈ আপোনালোকে এইটো টাইমত মেইনটেইন কৰিব পাৰে তাৰ ওপৰত ভিডিঅ' দিম যিহেতু মই এইবোৰ গোটেইবোৰতে এইবোৰ বাৰু বেলেগ কথা পাৰ্চনেল কথা নকওঁ বাকী কথাটো হ'ল কি যদি আপোনালোকে কামাণ্ডোত পদ ওলায় তেতিয়াহ'লে আপোনালোকে সবচে বেছি গুৰুত্ব দিব লাগিব ৰানিঙত চাইকমেট্ৰিক টেষ্টটো আপোনালোকৰ কপালৰ লগত ভাগ্যৰ লগত কথা মই বাৰে বাৰে কৈ আছোঁ যদি আপোনালোকে হাৰ্ড ৱৰ্ক এনেকুৱাকৈ কৰিছে লাষ্টত আপোনালোকে অলপ হ'লেও ভগৱানে আপোনাক সহায় কৰিব সেই সহায়খিনিত আপোনালোকে বহুখিনি লাভ হ'ব আৰু যদি আপোনালোকৰ ফিজিকেলত ভাল নাম্বাৰ আহে চাইকমেট্ৰিক টেষ্টৰ নাম্বাৰে আপোনাক একো হিলাব নোৱাৰে আপোনাক কিয় কৈছোঁ চাইকমেট্ৰিক টেষ্টৰ নাম্বাৰ তেতিয়া ইম্পৰ্টেণ্ট হ'ব যেতিয়া আপুনি ফিজিকেলত নাম্বাৰ কম পাব যদি ফিজিকেলত নাম্বাৰ ইমান বেছিয়ে পায় আপোনালোকে যদি আপোনাৰ অঞ্চলৰ সবচে ওপৰত থাকে তেতিয়াহ'লে আপোনাক চাইকমেট্ৰিক টেষ্টৰ ইমান বেছি প্ৰয়োজন নাই কিন্তু চাইকমেট্ৰিক টেষ্টটোৰ বাবে আপোনালোকে প্ৰস্তুতি চলাব লাগিব বহু লৰা ছোৱালীয়ে প্ৰস্তুতি চলাইছে তেওঁলোকে ভাল এটা ৰিজাল্ট কৰিছে চাইকমেট্ৰিক টেষ্টত পাছ কৰাৰ বাবে আপোনালোকক বাৰে বাৰে কৈছোঁ আপোনাৰ যিটো বডিৰ মানে কৌশল কথা কোৱাৰ কৌশলেই হওক বা আপোনালোকে ড্ৰেছ পাতি পিন্ধাৰ কৌশলেই হওক বা ড্ৰেছ পাতি পিন্ধাৰ ডিচিপ্লিনটো আপোনাৰ মেটাৰ কৰিব কথা কোৱাৰ ষ্টাইলটো মেটাৰ কৰিব আপোনাক সোধা কুৱেশ্যনটোৰ এনচাৰ কিমান জল্দি দিব পাৰিছে কেনেকুৱাকৈ দিব পাৰিছে আপোনালোকে কিমান শুদ্ধকৈ দিব পাৰিছে আপোনাৰ পৰিচয়টো কিমান শুদ্ধকৈ দিব পাৰিছে বা আপোনাক যিবোৰ কুৱেশ্যন সোধা হৈছে সেইবোৰৰ এনচাৰ কিমান ভালকৈ দিব পাৰিছে সেইটো মেটাৰ কৰে
অহম পুলিশর কিমানটা পদ ওলাব কেতিয়া ওলাব সেইটোর উপর কোনো এতিয়ালৈকে আপডেট আহা নাই। কিন্তু আসাম ফরেস্ট বেটেলিয়ান যেহেতু গঠন করিম বলে কৈছে তাতে 5000 পদ ওলার কথা আছে, গতি সেইবোৰৰ লগত ওলাই যাব পাৰে। আৰু এ পি আরও বর্তমান রিটিন টেস্ট হওয়া নাই, তেওঁলোকৰো রিটিন টেস্ট হব বাকি আছে। রিটিন টেস্ট হওয়ার পিছতো তেওঁলোকৰো মেরিট লিষ্ট মারিব, এতিয়াতো ফিজিক্যালো মেরিট লিষ্ট মারা নাই, ফিজিক্যালো মেরিট লিষ্ট মারার পিছত এইকেইটারও হব। বাকি যি যি পেন্ডিং হয়ে আছে সরকারে যেহেতু দিব, তার বাবে আপনাদের প্রিপারেশন চলাই থাকক। আর যদি প্রিপারেশন চলাই থাকে তেতিয়াহলে আপনাদের এটা সময়ত গম পাব যে মই এতিয়ার পৰা প্রিপারেশন করেছিল, সেই কারণে মোর বহুত বেশি সোনকালে ইজিলি পাস করেছো। আর যদি আপনাদের ইন্টারভিউ দুদিন আগত তিনদিন আগত প্র্যাকটিস করব যায়, এমাহ আগত প্র্যাকটিস করব যায়, আপনার বাবে এইটো রানিং পসিবল নহয়। যেহেতু চাওক মই এটা কথা কওঁ, আজিলৈকে 5 কিলোমিটাৰ যিমান ইণ্টাৰভিউ আছে মই সকলোতে পাছ কৰিছোঁ। 24 মিনিট লাগে, 24 মিনিটটো ক'বাতে থাকি যায়, 4 মিনিট 3 মিনিট ৰখি যায়, গতিকে সেইটো এটা মেটাৰ নকৰে। 24 মিনিটত 5 কিলোমিটাৰ সবচে ইজি ৰানিং, ৰানিঙৰ ভিতৰত সবচে ইজি ৰানিং। আৰু যদি আপোনালোকে বহুত বেছি হাৰ্ড ৱৰ্ক কৰে 1600 মিটাৰো আপোনালোকৰ বাবে ইজি। কিন্তু আপোনাৰ বাবে এইটো কামাণ্ডৰ যিটো ৰানিং দিছিলে সেইটো ইমান বেছি হাৰ্ড আছিলে। টাইমিঙৰ কথাই ক'বনে আপোনালোকে ডিষ্টেঞ্চৰ কথাই ক'ব, ডিষ্টেঞ্চটো দিছে 4800 মিটাৰ, টাইমো দিছে ইমান কম কম বলে এইটো কারণত কৈছো, বাকি ক্ষেত্রত কম। কিন্তু এইটোর ভিতৰত যদি আপোনালোকে সোমাব পাৰিছে আপুনি কম নহয়, আপুনি কিন্তু বহুত বেছি বেলেগ মানুহ, আপুনি বেলেগতকৈ বেলেগ, কারণ আপুনি এইটো কৰিব পাৰিছে। আৰু এই টান বস্তুটো আপোনালোকে যদি ইজিলি কৰিব বিচাৰে তেতিয়াহলে আপোনাৰ হাতত এটা বস্তুৱে আছে, আপোনাৰ মাইণ্ডছেট আৰু আপোনালোকৰ প্ৰিপেৰেশ্যন। আপোনাৰ মাইণ্ডছেট এনেকুৱা মানে এটা বস্তুতে ফোকাস কৰিব লাগিব, আজি মই 4800 মিটাৰ যেনেকৈ নহওক 18 মিনিটৰ আগত কমপ্লিট কৰিমে। আৰু সেই মাইণ্ডছেটটো যদি আপোনালোকে ষ্টাৰ্টিং টু এণ্ডিং ৰাখিব পাৰে, মই আপোনাক কথা দিছোঁ আপোনাৰ 4800 মিটাৰ কিয়, 5 কিলোমিটাৰ কিয়, 10 কিলোমিটাৰ কিয় আপুনি কমপ্লিট কৰিব পাৰিবই টাইমিঙৰ ভিতৰত। কারণ চাওক আগতে ইন্ডিয়ান আর্মিত যেতে 1600 মিটার আসলে রানিং, তেতিয়া কার কেতিয়া কোনটো টাইমত সোমাবলগা হয়েছিল কোনো ধরনের ভ্যালুয়ে নাছিল, টাইমিংয়ের কথা নাছিল আগতে। কেবল আপনার এটা গ্যাপ হব না লাগে, আপনি যিমান লড়া সোমাই সোমাব, আর যোনে আগত যায় যদি বহুত গ্যাপ হয়েছে বাকিবোর রয়ে যাব। কিন্তু এতিয়া ইন্ডিয়ান আর্মিত যদি আপনাদের রানিংবোর দেখা পাই আছে অগ্নিবীরত যিবোর রানিং হয়ে আছে সেইবোৰত বেসিক্যালি টাইমিং ধরে দিয়া হয়েছে 5:45ৰ ভিতৰত আপোনালোকে যদি সোমায় তেতিয়াহ'লে আপুনি পাস বা আপুনি গুড মাৰ্ক এটা পাব। যিহেতু আৰ্মিত দুটা মাৰ্কছ থাকে, এটা 48 এটা 60 পোৱাৰ বাবে আপোনালোকে এক্সিলেণ্ট মাৰিব লাগিব। আৰু যদি গুডৰ ভিতৰত থাকে তেতিয়াহ'লে আপোনাৰ 48 মাৰ্কছ পাব। যিয়ে নহওক এইটো কামাণ্ডো ৰানিংটো যিটো হৈ গ'ল সেইটো কিন্তু বহুত টাফ ৰানিং আছিলে, যিখিনি পাইছে তেওঁলোকে বহুত বেছি হাৰ্ড ৱৰ্ক কৰিছে, তেওঁলোকক মানিব লাগিব। আপুনি এনেকৈ নাভাবিব যে বহুত ইজিলি পাইছে, বহুত ইজিলি পালোঁ হৈ। আৰু কামাণ্ডো আৰু যদি 5টা বেটেলিয়ান গঠন কৰে তেতিয়াহ'লে আৰু ইমান মানে পদ ওলাব, যিমানমান হৈ গ'ল সিমান মানে ওলাব, 5টাৰ বাবে হোৱাৰ চান্স আছে। কিন্তু কিমান দূৰ সত্য কিমান দূৰ হ'ব লগা আছে সেইটো নাজানো, বহু ল'ৰা ছোৱালীয়ে কামাণ্ডোৰ পোষ্ট ওলাবনে সুধি আছিলে, সেইবাবে মই আপোনালোকক জনালোঁ। যিহেতু কৈছিলে 10টা বেটেলিয়ান গঠন কৰাৰ কথা, 5টা বেটেলিয়ান হৈ গ'ল আৰু 5টাটো বাকী আছে, গতিকে হোৱাৰো চান্স আছে। আৰু বাকী কিমান দূৰ আগবাঢ়ে নাজানো, যদি আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক যদি সোনকালে আৰু দিব বিচাৰে তেতিয়াহ'লে দিব, কাৰণ তেওঁলোকে এতিয়া বহুখিনি কামত আগবাঢ়ি গৈ আছে। আমাৰ নিবনুৱা সমস্যা যদি কমাব বিচাৰে তেওঁলোকে কমাব পাৰে, যিহেতু 1,000 1 লাখটো তেওঁলোকে এইম কৰি লৈছে, এই 1 লাখটো দিলেও বহু ল'ৰা ছোৱালীয়ে চাকৰিটো পাব, গতিকে এইটো এটা বহুত বেছি ভাল চান্স। এই চান্সৰ ভিতৰতে আপোনালোকেও যদি কিবা এটা ল'ব পাৰে তেতিয়াহ'লে বহুত বেছি আপোনাৰ সুবিধা হ'ব। বাকী মই আপোনালোকৰ কষ্ট আৰু চেষ্টা হাতত ৰাখিব বুলি আশা কৰিলোঁ। আৰু মোৰ ফালৰ পৰা সকলোকে হেপী দুৰ্গা পূজা। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।